বলে আপোনালোক সকলোকে স্বাগতম জানাইছো মই অখিম কুমার বৰা আমি সকলোৱে জানো যে লোকসভাত যেটো শীতকালীন অধিবেশন চলি আছে লোকসভাত শীতকালীন অধিবেশন চলি আছে আৰু এই লোকসভাৰ শীতকালীন অধিবেশনত কিছুমান অঘটন সংঘটিত হৈছে এইটো কাৰ্যকালত কাৰণ দেখা গৈছে যে যিকোন সময়ত লোকসভাৰ সকলো সাংসদে বিভিন্ন ধৰণৰ দেশৰ স্বাৰ্থত অহা বিভিন্ন ধৰণৰ আলোচনাত অংশগ্ৰহণ কৰিব লাগে বিভিন্ন ধৰণৰ গুৰুত্বপূৰ্ণ বিধেয়ক পাছ কৰাৰ ক্ষেত্ৰত তেওঁলোকে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে তেওঁলোকে এটা সুস্থ ডিবেট হয় বিতৰ্ক হয় কিন্তু দেখা গৈছে যে সেইবিলাকৰ পৰা এবাৰ কিছু বিৰত থাকি লোকসভাৰ এইবাৰ কাৰ্যক্ৰমণিকাত সঘনে বাধা দিয়াৰ অভিযোগত বা তেনেকুৱা ধৰণৰ অভিযোগ উত্থাপন কৰি আজিৰ দিনটোতে 33জনকৈ বিৰোধী সাংসদক নিলম্বিত কৰা হৈছে অৰ্থাৎ সেইসকলে আৰু পৰৱৰ্তী যি কাৰ্যকাল আছে পৰৱৰ্তী যি যি যিকেইটা দিনত লোকসভাৰ শীতকালীন অধিৱেশন অনুষ্ঠিত হ'ব সেই দিনকেইটা তেওঁলোক উপস্থিত থাকিব নোৱাৰিব অৰ্থাৎ বিৰোধীৰ সেই সাংসদসকলক আজি 33জন সাংসদক নিলম্বিত কৰা হৈছে অৰ্থাৎ তেওঁলোকে অনাগত দিনকেইটাত যিকেইটা দিনলৈকে শীতকালীন অধিৱেশন চলিব সেই দিনকেইটালৈকে তেওঁলোকে লোকসভাৰ কাৰ্যক্ৰমণিকা বা বিতৰ্ক বা ভাষণত অংশগ্ৰহণ কৰিব নোৱাৰিব ইয়াৰ উপৰিও আমি উল্লেখ কৰিব লাগিব যে এই পৰ্যন্ত ইয়াৰ পূৰ্বে 13জনকে ধৰি এই পৰ্যন্ত প্ৰায় 54জন সাংসদক বিৰোধী সাংসদক লোকসভাৰ পৰা নিলম্বিত কৰা হৈছে আৰু লোকসভাৰ কাম কাজত লোকসভাৰ যি দৈনন্দিন কাম কাজ থাকে যি দৈনন্দিন পৰিক্ৰমা থাকে সেই পৰিক্ৰমাত বাধাগ্ৰস্ত কৰাৰ অভিযোগ উত্থাপন কৰি তেওঁলোকক লোকসভাৰ পৰা নিলম্বিত কৰা হৈছে স্বাভাৱিকতে এই ঘটনাই বা এই ধৰণৰ সিদ্ধান্তই অধ্যক্ষৰ এই ধৰণৰ সিদ্ধান্তই এটা বিৰোধী পক্ষৰ মাজত ব্যাপক বিতৰ্ক সৃষ্টি কৰিছে যে বিৰোধীক অন্তৰুদ্ধ কৰি বিৰোধী কথা কোৱাৰ সুযোগ দি শাসক গোষ্ঠীয়ে শাসক পক্ষই তেওঁলোকে নিজা খিয়ালকুচি মতে সংসদ চলাব খুজিছে নেকি এই কথাটো এতিয়া ব্যাপক বিতৰ্ক সৃষ্টি হৈছে আজিৰ দিনটোত আজি লোকসভাৰ বিৰোধী নেতা কংগ্ৰেছৰ অধীৰ ৰঞ্জন দাসক নিলম্বিত কৰা হৈছে যিটো অধীৰ ৰঞ্জন চৌধুৰীক নিলম্বিত কৰা হৈছে সেই ঘটনাটোৱে বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে আৰু অধীৰ ৰঞ্জন চৌধুৰীয়ে নহয় অসমৰ সাংসদ গৌৰৱ গগৈকে ধৰি আন 33জন অকল কংগ্ৰেছৰে নহয় টি এম চি আছে ডি এম কেৰ আছে গতিকে বিভিন্ন ধৰণৰ বিভিন্ন বিৰোধী নেতাক বা সাংসদক তেওঁলোকে লোকসভাৰ কাম কাজত বিভিন্ন কাম কাজত বাধাগ্ৰস্ত কৰি অহাৰ অভিযোগ উত্থাপন কৰিছে আৰু সেই সম্পৰ্কীয় এক প্ৰপজেল এক প্ৰস্তাৱ অধ্যক্ষক প্ৰেৰণ কৰিছে পাৰ্লিয়ামেণ্ট এফেয়াৰ্ছ মিনিষ্টাৰে সেই মিনিষ্টাৰ প্ৰহ্লাদ যোশীৰ প্ৰতিবেদনৰ ভিত্তিত বা তেওঁৰ অভিযোগৰ ভিত্তিত অধ্যক্ষই এই সাংসদসকলক লোকসভাৰ মজিয়াৰ পৰা নিলম্বিত কৰিছে স্বাভাৱিকতে প্ৰশ্ন উঠিছে যে কেনেকুৱা ধৰণৰ কথাত কেনেকুৱা ধৰণৰ কাৰ্যক্ৰমণিকাত বিৰোধী সাংসদসকলে লোকসভাৰ কাম কাজত বাধাগ্ৰস্ত কৰিছে বা লোকসভাৰ কাম কাজ নিয়াৰিকৈ চলোৱাত তেওঁলোকে প্ৰতিবন্ধক হিচাপে থিয় দিছে সেই কথাবিলাক কিন্তু পৰ্যালোচনা কৰি দেখা যায় যে যোৱা 13 ডিচেম্বৰৰ পৰা যিকোনো যেতিয়াৰ পৰা সাংসদ ভৱনত এটা ভয়ংকৰ ঘটনা সংঘটিত হ'ল কেইবাজনো যুৱক তাত প্ৰৱেশ কৰি যেনেদৰে তেওঁলোকে এটা ভয়ংকৰ পৰিৱেশ সৃষ্টি কৰিছিল সেয়া আমি সকলোৱে জানো সেই ঘটনাটোৰ পিছৰ পৰাই এই বিৰোধী সাংসদসকলে তাৰ এটা উপযুক্ত তদন্ত বা সাংসদৰ নিৰাপত্তা প্ৰশ্নত উত্থাপন কৰি লোকসভাৰ মজিয়া উত্তাল কৰি আহিছে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আহিছে আৰু বিৰোধীয়ে সেই পদক্ষেপ লোৱাত স্বাভাৱিকতেই লোকসভাৰ যিটো দৈনন্দিন কাম কাজ বা যিবিলাক কাৰ্যক্ৰমণিকা যিবিলাক কৰ্মসূচী থাকে সেই কৰ্মসূচীবিলাক পৰিচালনা কৰাৰ ক্ষেত্ৰত কিছু প্ৰতিবন্ধকৰ সৃষ্টি হৈছে কিছু বেমেজালিৰ সৃষ্টি হৈছে আৰু সেইটোৱে কথা যে এই বিষয়টোক লৈ এই পাৰ্লিয়ামেণ্ট ভৱন বা সাংসদৰ নিৰাপত্তাৰ প্ৰশ্নক লৈ তেওঁলোক সক্ৰিয় হৈ আছিল চৰকাৰক বিভিন্ন ধৰণৰ প্ৰশ্ন কৰিছিল সেই চৰকাৰৰ পৰা সেইবিলাকৰ প্ৰশ্ন উত্তৰ বিচাৰিছিল কিন্তু সেই প্ৰশ্নৰ উত্তৰ নিদি অধ্যক্ষই আন বিষয়ত আলোচনা কৰিবৰ কাৰণে তেওঁলোকক অনুৰোধ জনায় বা শাসকীয় পক্ষও সেই অন্য বিষয়ে আলোচনা কৰিব খোজে আৰু তেতিয়াই আচলতে এটা হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয় তেতিয়াই সংসদৰ ভিতৰৰ পৰিৱেশ বিনষ্ট হয় আৰু সেই বিনষ্ট কৰা প্ৰক্ৰিয়াটো বিগত 3-4 দিন হৈ থকাৰ বাবেই আচলতে পাৰ্লিয়ামেণ্টেৰী এফেয়াৰ্ছ মিনিষ্টাৰে সেই প্ৰস্তাৱটো দিছে যে এই সাংসদসকলক বিৰোধী সাংসদসকলক যিসকল সাংসদে পাৰ্লিয়ামেণ্ট চলোৱাত বাধাগ্ৰস্ত কৰিছে বিভিন্ন হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰিছে তেওঁলোকক নিলম্বিত কৰিব লাগে সেই প্ৰস্তাৱ পোৱাৰ পাছতেই আজি এটা দিনতে 33গৰাকীকৈ বিৰোধী সাংসদক অধীৰ ৰঞ্জন চৌধুৰীকে ধৰি জ্যেষ্ঠ তেওঁ সাংসদ তেওঁ বিৰোধী নেতা হয় গতিকে তেওঁকে ধৰি 33জন সাংসদক নিলম্বিত কৰা হৈছে এইসকলৰ ভিতৰত অন্যতম আছে টি এম চিৰ কল্যাণ বেনাৰ্জীও আছে ডি এম কেৰ দয়ানিধি মৰাণ আছে তেওঁ এজন জ্যেষ্ঠ বিৰোধী নেতা টি এম চিৰ অপৰূপ পদ্মাৰ আছে টি এম চিৰ প্ৰসূন বেনাৰ্জী আছে তেনেদৰে ডি এম কেৰ গণেশন চেলভম আছে এনেকুৱা ধৰণৰ বহু জ্যেষ্ঠ বিৰোধী নেতা যিসকলে সংসদ ভৱনৰ আক্ৰমণ বা সংসদ ভৱনৰ যিটো
অথন্তৰ ঘটিছিল যি ধৰণৰ এটা নিৰাপত্তাহীনতাৰ পৰিৱেশ সৃষ্টি কৰিছিল তাৰ বিৰোধিতা কৰিছিল তাৰ উত্তৰ বিচাৰিছিল আৰু বিগত কিছুদিন ধৰি দুই তিনিদিন ধৰি এই বিষয়টোৱে আচলতে সংসদত আলোচনাৰ বিষয় হৈ আহিছিল বিৰোধীয়ে সেই বিষয়টো উত্থাপন কৰি আহিছিল কিন্তু সেই বিষয়টো একাষৰীয়া কৰি শাসকীয় পক্ষই আন বিষয়ে আলোচনা কৰিব খোজাৰ বাবে প্ৰত্যেক দিনাই আচলতে গোটেই সংসদৰ কাম কাজ অচল হৈ পৰিছিল সেয়া ৰাজ্যসভাই হওক লোকসভাই হওক গতিকে এই অচল হোৱাৰ পৰিপ্ৰেক্ষিততে আজি 33 জনকৈ সাংসদক নিলম্বিত কৰিছে ইয়াৰ পূৰ্বেও 13 জন সাংসদক নিলম্বিত কৰিছে গতিকে তাত তাত ডাইৰেক্টকৈ বিয়ানৰ দৰে জ্যেষ্ঠ টি এম চিৰ সাংসদো আছে গতিকে গোটেই পৰিৱেশটো এটা দেখা গৈছে যে বহুতে আজি কংগ্ৰেছৰ পক্ষৰ কেইবাজনো সাংসদ অসমৰ সাংসদ আব্দুল খালেকো অভিযোগ কৰিছে যে বিজেপিয়ে নিজ খেল খুচিব যে সাংসদ চলাব খুজিছে নিজ খেল খুচিবতে তেওঁলোকে লোকসভা চলাব খুজিছে ৰাজ্যসভা চলাব খুজিছে বিৰোধীয়ে যিবিলাক প্ৰশ্ন উত্থাপন কৰিছে যিবিলাক ইছ্যু লোকসভাৰ পৰা ৰাজ্যসভাৰ পৰা উত্তৰ বিচাৰিছে সংশ্লিষ্ট মন্ত্ৰীবৰ্গৰ পৰা উত্তৰ বিচাৰিছে সেই উত্তৰ নিদি তেওঁলোকে বিৰোধীৰ মুখ বন্ধ কৰাৰ এটা ষড়যন্ত্ৰ কৰিছে বিৰোধীৰ মুখ বন্ধ কৰি তেওঁ সংসদৰ কাম কাজ চলাব খুজিছে তেওঁলোকৰ নিজাববীয়া কিছুমান এজেণ্ডা বিৰোধীৰ অনুপস্থিতিত পৰিপূৰ্ণ ৰূপ দিব খুজিছে বা সেইবিলাক ফুলফিল কৰিব খুজিছে এনেকুৱা ধৰণৰ অভিযোগ উত্থাপন কৰি কংগ্ৰেছৰ কেইবাজনো জ্যেষ্ঠ সাংসদে অধ্যক্ষ লোৱা এই নিলম্বনৰ পদক্ষেপক কঠোৰ ভাষাৰে সমালোচনা কৰিছে আৰু গণতন্ত্ৰৰ ওপৰত এয়া এটা অন্যতম আঘাত বুলিও তেওঁলোকে মন্তব্য কৰিছে কাৰণ সাংসদসকলৰ কথা কোৱাৰ স্থলীয়ে হ'ল লোকসভা ৰাজ্যসভা তাৰ জৰিয়তে তেওঁলোকে দেশৰ বিভিন্ন বিষয় উত্থাপন কৰে নিজৰ সমষ্টিৰ বিষয়ে উত্থাপন কৰিব লাগে পাৰে বা বিভিন্ন ধৰণৰ মন্ত্ৰীৰ পৰা সমুখাসমুখিকে মন্ত্ৰীৰ পৰা বিভিন্ন নিৰাপত্তাজনিত কথাই হওক উন্নয়নৰ কথাই হওক কিছুমান প্ৰশ্নৰ উত্তৰ মন্ত্ৰীৰ পৰা বিচাৰিব পাৰে প্ৰধানমন্ত্ৰীৰ পৰা তেওঁলোকে সেই প্ৰশ্ন উত্তৰ বিচাৰিব পাৰে গতিকে সংসদৰ মজিয়াত তেওঁলোকৰ ভূমিকা খুব গুৰুত্বপূৰ্ণ হিচাপে দেশবাসীয়ে লয় আৰু সংসদৰ মজিয়াত তেওঁলোকে কি স্থিতি গ্ৰহণ কৰে কেনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন কৰে তেওঁলোকৰ প্ৰশ্নক শাসকীয় পক্ষই কিমান ধৰণৰ গুৰুত্ব দিয়ে এই কথাবিলাকৰ ওপৰত কিন্তু সাংসদজনৰ ভাৱমূৰ্তি সমষ্টিটোৰ কথা দেশখনৰ বহু কথা নিৰ্ভৰ কৰে কিন্তু এনেকুৱা বিষয় উত্থাপন কৰাৰ সময়তেই কিন্তু যদি হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে বা তেনেকুৱা ধৰণৰ হুলস্থূলীয়া পৰিৱেশ সৃষ্টি হৈছে আৰু সেই হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰা বা তেনেকুৱা ধৰণৰ বাধাগ্ৰস্ত হোৱাৰ অভিযোগ উত্থাপন কৰিয়ে এই 33 জন আৰু পূৰ্বৰ 13 জন সাংসদক নিলম্বিত কৰা হৈছে বুলি অধ্যক্ষৰ ফালৰ পৰা কোৱা হৈছে বা পাৰ্লিয়ামেণ্টৰ ফালৰ পৰা কোৱা হৈছে কিন্তু প্ৰশ্ন উঠিছে যে এনেকৈ যদি বিৰোধীক একাষৰীয়াকৈ ৰাখি বিৰোধীক নিলম্বিত কৰি শাসকীয় পক্ষই যদি সদন চলাব খোজে সংসদ চলাব খোজে তেনেহ'লে প্ৰকৃততে দেশবাসীয়ে প্ৰকৃত ন্যায় পাবনে নাপায় সেই ধৰণৰ এটা প্ৰশ্ন উত্থাপন হৈছে যে শাসক পক্ষই নিজাববীয়া কিছুমান কথা উত্থাপন কৰি নিজাববীয়া বিচাৰ বিবেচনাই বিধেয়ক গৃহীত কৰি এনেকুৱা বিভিন্ন ধৰণৰ গুৰুত্বপূৰ্ণ প্ৰস্তাৱ গৃহীত কৰাৰ সম্ভাৱনা আছে নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন হৈছে কাৰণ সংসদৰ অধিৱেশন অতি গুৰুত্বপূৰ্ণ আৰু প্ৰত্যেকটো মিনিটত বহু কোটি টকা ব্যয় হয় ৰাজকোষৰ গতিকে আজি যদি নিলম্বিত হয় বা পৰৱৰ্তী পৰ্যায়ত যদি তেওঁলোক বিধান সদনত উপস্থিত থাকিব নোৱাৰে বিৰোধী সাংসদসকল তেনেহ'লে অকল শাসকীয় পক্ষৰ সাংসদসকলৰ উপস্থিতিতেই সংসদৰ কাম কাজ পৰিচালিত হ'ব গতিকে এনেকুৱা এটা পৰিৱেশত আচলতে বিৰোধীহীন এটা পৰিৱেশ সৃষ্টি কৰি সংসদৰ ভিতৰচৰত সংসদৰ মজিয়াত বিৰোধীহীন এটা পৰিৱেশ সৃষ্টি কৰি বিজেপিয়ে বা NDA চৰকাৰে কিবা এটা নিজৰ ৰাজনৈতিক স্বাৰ্থ বা ৰাজনৈতিক প্ৰস্তাৱ তাত গৃহীত কৰাব খুজিছে নেকি এনেকুৱা ধৰণৰ প্ৰশ্নও বিভিন্ন পক্ষৰ মাজত উত্থাপন হৈছে শাসকীয় বিৰোধী পক্ষৰ সাংসদসকলে উত্থাপন কৰিছে কিন্তু এতিয়া এই 33 জনকে ধৰি এইসকল সাংসদক নিলম্বন কৰাৰ পিছত তেওঁলোকে পৰৱৰ্তী কি সিদ্ধান্ত গ্ৰহণ কৰে পৰৱৰ্তী তেওঁলোকে কেনেকুৱা ৰণকৌশল গ্ৰহণ কৰে চৰকাৰৰ বিৰুদ্ধে বা অধ্যক্ষৰ বিৰুদ্ধে কেনেকুৱা পদক্ষেপ গ্ৰহণ কৰে সেয়া জানিবলৈ আমি কিছু সময় অপেক্ষা কৰিব লাগিব ধন্যবাদ